ভালে চাগে মাই হোম ষ্টৰী চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ আৰু আজিৰ দিনটো বিশেষ আজি কি আছে আপোনালোকে জানিছে সকলোৱে আজি আছে লক্ষ্মী মা দেৱীৰ পূজা আজি পূজা ভাগ কেনেকৈ আয়োজন কৰোঁ তাকে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু দিনটো কেনেকৈ কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব লাইক কমেণ্ট এটাও কৰি দিব আৰু আগলৈ আপোনালোকক দেখুৱাই থাকি তেন্তে হ'লে এতিয়া আহিছোঁ আৰু এইফালে মই জানমানক গাটো ধুৱাই দিলোঁ ঘৰৰ পৰা অহাৰ পৰা গাটো ধুৱাই নাছিলোঁ সেইবাবে আজি গাটো ধুৱাই দিলোঁ যিহেতু আজি পূজা হয় কোনটো পিন্ধিবা এইটো পিন্ধিবা কোনটো সেইটো নালাগে বেলেগ এটা পিন্ধা আকৌ ৰেড কালাৰটো পিন্ধা আৰু এইফালে আকৌ পাকঘৰত আহি তিতা কেৰেলাৰ চব্জি এখন ভাজি আছিলোঁ সেয়া অকণমান ভিডিঅ' কৰি দেখুৱালোঁ আৰু এইফালে ৰেখাও লাগি আছে কামত আৰু আমাৰ ইফালে স্পেচিয়েল নিৰামিষ থালিখন আছে আলু ভাজি তাৰপিছতে কলডিলৰ পিটিকা তিতা কেৰেলা ভেন্দি চব্জি আৰু এইফালে চালাড আৰু লগতে এইফালে দাইল আৰু ভাত আৰু সেনেকৈ আজি দিনৰ সাজটো নিৰামিষকৈ চলিছে যিহেতু আজি লক্ষ্মী পূজা সেইবাবে সকলোৱে এনেকৈ জুতি লগাই আমি আজি খাম বুলি ভাবিলোঁ আৰু আমি তিনিজনী এনেকৈ বনালোঁ আৰু ইহঁতি খাই লোৱাৰ পিছত মই এয়া লৈ লৈছোঁ মোৰ কাঁহীখন নাচাব আৰু যেনেকৈ তেনেকৈ লৈ লৈছোঁ আৰু এইফালে সন্ধিয়া হোৱাৰ লগে লগে মায়ো আয়োজন কৰিলে আৰু এইফালে মাহ প্ৰসাদবিলাকো ধুই মেলি ৰেডি কৰি ল'লে মায়ে আৰু সেইকাৰণে মই অলপ ভিডিঅ'কে কৰোঁ বুলি ভাবিলোঁ আৰু ময়ো এইফালে বগা কাপোৰ এযোৰ পিন্ধিয়ে ৰেডি হৈ ল'লোঁ তাৰপিছতে আমি গোটেইকেইজনে একেলগে পূজা ভাগ কৰিম আৰু মায়ে এইফালে সকলোখিনি ঠিক কৰি লৈছে আৰু যিহেতু মাহঁতৰ পাকঘৰটো পিছফালে সেইবাবে পাকঘৰটোতে নিয়ম ভাগ কৰিব লৈছে আৰু পূজা ভাগ আৰু এইফালে ৰেখা আৰু মই দুইজনীয়ে চাকি গছ ঠিক কৰি লৈছোঁ যিহেতু সন্ধিয়া হ'ল আগফালে লগাব লাগিব সেইবাবে দুইজনীয়ে লাগি গৈছোঁ আৰু এইফালে বাইদেৱে আমাক ভিডিঅ' কৰি আছে আৰু এইফালে চাকি গছ মই ৰেডি কৰি বাহিৰত গেটৰ মুখত দুগচি দিবলৈ আৰু তুলসীৰ তলত তেনেকৈ চাকি গছ দিবলৈ লৈ আহিলোঁ আৰু এয়া গেটৰ মুখত দিবলৈ লৈছোঁ যিহেতু সিহঁত দুইজনী মোতকৈ চাপৰ হয় ঢুকি নাপায় সেইবাবে মই দিবলৈ লৈছোঁ চাকি গছ আৰু সেয়া গোটেই তিনিজনী মিলি চাকি বন্তি জ্বলালোঁ আৰু যেতিয়া ফেষ্টিভেলবিলাক আহে তেতিয়া সকলোৱে মানে ফেমিলিৰ লগতহে উদযাপন কৰি ভাল লাগে আৰু এইফালে ধুনীয়াকৈ দুফালে দুটা ৰংগলী বনালে ভৰি খোজ দি মাইনা আৰু উনমনে কেতিয়া কৰিলে গমেই নাপালোঁ পিছতহে গম পাইছোঁ ভিডিঅ' কৰিলোঁ সেয়াই অলপ আৰু এইফালে পূজা ভাগ শেষ কৰি মেলি প্ৰসাদ খাবলৈ ল'লোঁ গোটেইখিনিয়ে তাৰপিছতে এইফালে দেউতাও আহি ল'লে তাৰপিছতে লগে ভাগে আমি এয়া প্ৰসাদ খালোঁ আৰু এয়া অকণমান সকলোকে ভিডিঅ' কৰিলোঁ এয়া দেউতা আৰু এইফালে মা তাৰপিছতে কেতিয়াবা এইবিলাক পিছলৈ চাই কিবা এটা মানে স্মৃতি হিচাপে থাকি যাব চায়ো ভাল লাগিব নহয়নে সেইবাবে এনেকৈ ভিডিঅ' কৰি ৰাখিলোঁ আৰু এইফালে ৰেখা তাৰপিছতে আমি এতিয়া প্ৰসাদ খাই মেলি আকৌ লাগিব আমি পাকঘৰত আৰু এইফালে আটা মঠাই আটা মঠিছে চাটনি পিচিব লৈছে আৰু মই বনাব লৈছোঁ ডাল তড়কা তাৰ বাবে এইফালে ৰেডি কৰি লৈছোঁ মই পিঁয়াজ বিলাহী আৰু দেখাই আছোঁ আৰু এইফালে কেৰাহী গৰম কৰি লৈছোঁ
আৰু এইফালে ৰেখাই বনাই থৈছিলে বাটাৰ পনীৰ মছলা তাৰপিছতে তাই অলৰেডি বনাই ৰেডি হৈ গ'ল তাৰপিছত মই এইফালে দাল তৰকাখিনি অলৰেডি বইল কৰি ৰাখিছিলোঁ সেয়া আপোনালোকক অকণমান দেখাইছোঁ তাৰপিছত এইফালে তেল গৰম হ'বলৈ অলপ আছে আৰু সময় আৰু এইফালে মই পিঁয়াজ আদা ৰচুন তাৰপিছতে বিলাহী ৰেডি কৰি ল'লোঁ আৰু এইফালে তেল গৰম হৈ গ'ল এতিয়া মই দি দিছোঁ পিঁয়াজখিনি আৰু পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভালকৈ লৰাই থাকিব লাগিব আৰু চাই যাওক মোৰ ৰেচিপিটো দাল তৰকা মই কেনেকৈ বনাওঁ এতিয়া দিছোঁ মই তেজপাতখিনি প্ৰথমতে দি নল'ব তেলত কিছুমান কেতিয়াবা কি হয় তেলখিনি বেছি গৰম হৈ থাকিলে তেজপাতকেইখন জ্বলি যোৱাৰ চান্স থাকে সেইবাবে পিঁয়াজখিনি দিয়াৰ পিছত দিব পাৰে আপোনালোকে আৰু এইফালে দিলোঁ নিমখ তাৰপিছতে দিব লৈছোঁ এইফালে হালধি 1 চামুচ তাৰপিছতে আৰু এতিয়া ভালকৈ এনেকৈ লৰাই থাকিব লাগিব তাৰপিছতে দিম মই এয়া আদা নহৰু এইখিনি খুন্দি থৈছিলোঁ মই আৰু ইয়াতে দি দিছোঁ আৰু এইখিনি ভালকৈ অলপ সিজালৈকে লৰাই থাকিব আৰু এতিয়া দি দিলোঁ মই বিলাহীখিনি সৰু সৰুকৈ মিহিকৈ কাটি ৰাখিছিলোঁ তাৰপিছতে এতিয়া আকৌ এইখিনি মই লৰাম ভালকৈ আৰু এইখিনি বিলাহী আৰু পিঁয়াজখিনি ভালকৈ গলি গৈছে আৰু এতিয়া সেইবাবে মই এতিয়া ইয়াত দিম মছলা ৰেড চিলি পাউডাৰ দিলোঁ তাৰপিছত দিছোঁ এতিয়া জিৰা মছলা দিছোঁ তাৰপিছত দিম মই ধনিয়া মছলাটো এয়া ধনিয়া মছলা আৰু এতিয়া দিছোঁ এয়া গৰম মছলা আৰু আকৌ হেতাখনেৰে ভালকৈ এনেকৈ লৰাই থাকিব আৰু এতিয়া মই দি দিলোঁ এইখিনি তৰকাখিনি দি ল'লোঁ হালধি আৰু অলপ মই দি দিছোঁ অলপ কম নিচিনা দেখিলোঁ সেইবাবে আকৌ ভালকৈ মই এনেকৈ লৰাইছোঁ আৰু এইখিনি ভালকৈ লৰাই লোৱাৰ পিছত অলপ উতল আহিবলৈ দিব ইয়াৰ পিছতে দিছোঁ মই তৰকা মছলা এইটো ছানৰাইজৰ দাল তৰকা মছলাটো দিছোঁ এইখিনি মছলাখিনি অকণমান মই শেষত দিবলৈ থৈছিলোঁ আগত দিয়া নাছিলোঁ আৰু এতিয়া অকণমান সোৱাদ অনুযায়ী নিমখ আৰু অলপ লাগিছিলে সেইবাবে মই নিমখ অকণমান দি দিলোঁ যিহেতু বইল কৰোঁতে নিমখ অলপ দিয়া হৈছিলে আৰু এইফালে মই দিলোঁ বাটাৰ আৰু তৰকাত বাটাৰৰ মানে দিয়াৰ পাছত ইমান ধুনীয়া এটা টেষ্ট আহে আৰু ইয়াৰ লগতে দি দিছোঁ অলপ মনোৰমা ঘিউ তৰকাৰ মানে কি হয় ঘিউ বা বাটাৰৰ মানে টেষ্টটো যেতিয়া আহে তেতিয়া খাবলৈ আৰু বেছি ভাল লাগে আৰু এইফালে দি দিছোঁ মই মেথি কাচুৰি মেথি দিছোঁ আপোনালোকে ধনিয়া দিওঁ বুলি ক'লে ধনিয়াও দিব পাৰে আৰু এইখিনি কাচুৰি মেথিখিনি দিয়াৰ পিছত ভালকৈ উতল আহিবলৈ দিব তেতিয়া তাৰ যিটো ফ্লেভাৰ আহিব তেতিয়া আৰু ভাল লাগিব আৰু এইফালে ৰেখাই বনাই আছে লুচি পুৰি মই সেয়া অকণমান ভিডিঅ' কৰিছিলোঁ আৰু এয়া ফুলা ফুলা গৰম গৰম পুৰি চাটনিৰ কাৰণে ৰেডি কৰি লৈছে বাইদেউ চানা নাৰিকল বিলাহী এইফালে ৰচুন এইফালে টেঙা এয়া আমাৰ ডাঙৰ জা দেই আৰু এইফালে মই মাহঁতৰ পাকঘৰলৈও এপাক মাৰি আহোঁ বুলি এইফালে আহিলোঁ আৰু এইফালে মায়ে লাগি আছে পুৰি বনাইছে তাৰপিছতে আৰু দেউতাকো দি আছে গৰমে গৰমে খাবলৈ আৰু লগতে বনাইছে এইফালে চানা দাইল আৰু পনীৰ বনাইছে আৰু যিহেতু মাহঁতৰ পাকঘৰ বেলেগ মাহঁতি ভকত মানুহ হয় সেইবাবে আমি বনোৱা হাতেৰে নাখায় আৰু এয়া দেউতাই খাইছে একদম গৰমে গৰমে পুৰি আৰু পনীৰ তাৰপিছতে সেয়া অকণমান ভিডিঅ' কৰিলোঁ আৰু মাহঁতিনো কেলে পিছ পৰক সেয়া অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আৰু এইফালে গোটেই পোৱালিকেইটাকে দি লৈছোঁ আৰু খাবলৈ এতিয়া গোটেইকেইটাই মিলিজুলি এতিয়া খাবলৈ লৈছে তাৰপিছত যিহেতু আজি লক্ষী পূজাৰ লগতে চন্দ্ৰগ্ৰহণো আছে সেইবাবে সোনকালে বনাই ইহঁতক খুৱাই মেলি আজৰি হৈ লওঁ বুলি ভাবিছোঁ সেইকাৰণে সোনকালে বনালোঁ তাৰপিছতে ইহঁতকো সেয়া খাবলৈ এতিয়া দিছোঁ আৰু এইফালে ৰেখাৰ ভাইটিক পুৰি দিছে আৰু এইফালে মোৰ হাজবেণ্ড এতিয়া খাইছে আৰু
তড়কা পনীৰ আৰু পুৰি আৰু ৰুটি সেয়া খাই আছে লগতে খেলো চাই আছে যিহেতু ক্ৰিকেট খেল হৈ আছে তাৰপিছতে সেই অকণমান ভিডিঅ' কৰিলোঁ আৰু এইফালে ককাং নাতি কি মোবাইলত কি চাই পিনি কিবা কথা পাতি আছে আৰু এইফালে চাওকচোন গোটেইখনে ভাগে ভাগে মোবাইল চাই পিনি একদম ইমানেই সোমাই গৈছে মোবাইলত কোনো ক'ব নোৱাৰে একদম ইমানেই খাই বৈ একদম পেট পেলাই পেলাই মোবাইল চাইছে আৰু কাপোৰ লৈ লৈছে তাৰপিছতে আমিও এইফালে খাবলৈ ল'লোঁ তিনিজনীয়ে অৱশেষত বনাই মেলি আৰু সেয়াই ভাইটিয়ে অকণমান আমাক ভিডিঅ' কৰি দিলে সেয়া অকণমান জমনি কৰিছোঁ আৰু এইফালে ৰেখা লগতে আকৌ উন্মনেও অকণমান খাওঁ বুলি মাকৰ লগতে বহি লৈছে আৰু আজিৰ ব্লগটো কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি আৰু মোৰ চেনেলটো যিসকলে নতুনকৈ চাইছে তেওঁলোকে প্লিজ কমেণ্ট লাইক আৰু ছাবস্ক্ৰাইব এটা কৰি দিব